হ্যাঁ ফ্রেন্ডস মই এটা একটা এইটো আজি মই লৈ আহিলোঁ কি বাৰুনো এইটো আপোনালোকে ক'ব পাৰিবনে নিশ্চয় নোৱাৰে কাৰণ এইটো মই ক'ব নোৱাৰোঁ ভিতৰত কি আছে খালি জাষ্ট ফটোটো চাই পেলাই অৰ্ডাৰ দি দিছোঁ এইটো কি এইটো বাৰু আহক খুলি চাওঁ নে কি কয় চল এইটো আনবক্সিং কৰোঁ এতিয়া চল ফ্ৰেণ্ডছ আনবক্সিং কৰোঁ এইটো আনবক্সিং কৰিবলৈ এই দুটা লৈ আহিলোঁ চাওক এইটো কৰিবলৈ তাৰ ফালি দিম আজি একদম চাওঁ আহোঁ নেকি আৰম্ভ কৰোঁ ভিডিঅ'টো খুলে বাৰু কেনেকৈ কোনফালেদি খুলি চাব লাগিব এতিয়া খুলে খুলিছে কি কাটি দিলোঁ ইমান টেপ মাৰিছিবি ইমান টেপ কোনোৱে মাৰে নেকি এনেকৈ কাটি দিলোঁ চিনা কাটো লৈ কাটো বক্সটো ওলাই যায় চেক কৰি দিওঁ এইটো ওলাইছে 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 এইটো এনেকৈ ওলাব ওলাইছে কেমেৰা ষ্টেণ্ড চাব নালাগে 3110 টিপট লেখা আছে সব লেখা আছে এইবিলাক সব আছে চল ভিতৰত কি আছে চাওঁ নেকি খুলিলোঁ ওলাইছে বুম এইটো এজন কাপোৰৰ এটা বেগ দিছে বঢ়িয়া বেগটো কিন্তু ভাল মোটামুটি কি আছে চাওঁ আৰু খুলি ভিতৰত ভাল না বেয়া প্ৰথমবাৰ আহিছেতো সেইকাৰণে হয়তো কিছুমানে ফ্লিপকাৰ্টত মানে কি কৰে বেয়া কৰি পঠাই দিয়ে সেইকাৰণে অলপ মানে অসুবিধা হয় চাওঁ তো হৈছে ভাল নাই বেয়া এইটো এইটো বাৰু কিনে কি কৰে মই নাজানো এইখন কৰোঁ বা কৰিব লাগে তো চাই লওক ভালকৈ দেখাইছোঁ বাৰু মই নেকি এইটো লিষ্টিংটো চাই আপোনালোকে ইয়াতে এইটো হ'ল সমান কৰিব মানে পানীৰ নিচিনা এটা বস্তু আছে এইটো মানে এটা একটা বল আছে সেইটো মানে যদি সমান হৈ আছে তাতে মিডিলত আহিব আৰু যদি মানে অলপমান তেৰা হৈ আছে তাহলে ইফালে হেলি যদি ইফালে তেৰা হৈ আছে তাহলে ইফালে হেলিব আৰু যদি ইফালে মানে অকণমান হেলনি হৈ আছে তাহলে পানীটো ইফালে ঘূৰিব বাছ চাওক ৰেষ্টেণ্ট সেইটো ওপৰলৈ উঠে তো এনেকৈ ঘূৰিলে তো এনেকৈ যিমান দূৰ ঢিলা কৰিব লাগে এইটো তলত এইটো সোমাই যায় ঢিলা পালে এইটো এনেকৈ ওপৰত যায় তাৰপিছত এইটো এনেকৈ টাইট কৰি দিব লাগে টাইট কৰিব লাগে এইটো বাছ টাইট কৰিলে এইটো হৈ গ'ল আৰু এবাৰ আপুনি আৰু কিমান দূৰ উঠাব পাৰে এটা আছে এইটো
হেল্ল' এইটো এনেকৈ খুলি দিলে তো তিনিটা আছে এনেকৈ এইটো খুলি চাৰিওফালে এনেকৈ খুলি দিব লাগে এইটো চাওক এইটো খুলিলোঁ এইটো খুলিলোঁ তাৰপিছত এইটো খুলি দিলোঁ এইটো খুলিলোঁ তাৰমানে আকৌ ঘূৰি দিব ৱাও ৱাও ঠিক আছে মই দেখাই আছোঁ আৰু ভালকৈ এইটো হৈ গ'ল ষ্টেণ্ডটো বহুত ডাঙৰ এইটো একচুৱেলি কেমেৰাৰ কাৰণে নহয় এইটো খালি মোবাইলৰ কাৰণে তোমালোকে চাব পাৰে খালি মোবাইলৰ কাৰণে তেনেকৈ কি কৰি দিছোঁ এইটো জাষ্ট খালি মোবাইলৰ কাৰণে এইটো হ'ল ইফালে টানি খুলি দিলে খোলা খাই যাব এইটো নামি যাব তাৰমানে এইটো যদি মই মানে কৰি পেলাই এইটো আকৌ এনেকৈ চিপি দিব লাগিব চিপি দিলে টাইট হৈ যাব তাৰমানে তেতিয়া তললৈ নানামিব সেইটো কাৰণে চাওক এইটো মানে ইমান হালকা নহয় দাম কম এইটো বেছি দাম নহয় এইটো মাত্ৰ দাম আছিল 450 টকা হা 450 টকা মাত্ৰ এইটো তেনেকৈ ঘূৰাব পৰা যায় এইটো চাওক ইয়াতে লগাব পাৰিম মোবাইল মই দেখাই আছোঁ এইটো ফ্ৰী আহিছে এইটো মোবাইল লগাব পাৰিব ইয়াতে এইটো ফ্ৰী বাৰু তো এনেকৈ ইয়াতে এনেকৈ ল'ব পাৰিব মোবাইলটো এনেকৈ জাষ্ট ঘূৰাই দিলে হ'ল ঘূৰাই দিলে টাইট হৈ যাব এইটো বাছ তৈরি হৈ গ'ল ইয়াতে আপোনালোকে মোবাইলটো এনেকৈ লগাব পাৰিব মোৰ ডাঙৰ মোবাইল নাই বাৰু এনেকৈ সৰুটো এনেকৈ দেখাই দিছোঁ বাছ আপুনি এনেকৈ লৈ টাইট কৰি দিব পাৰিব টাইট কৰি দিলে বাছ তেতিয়া আপোনালোকে এইচটো দি পেলাই এনেকৈ ঘূৰক এইটো বিন্দাছ ফটো উঠি যাব এইটোৱে হ'ল আজিৰ মোৰ মোবাইলৰ কেমেৰা ষ্টেণ্ড এইটো এইটো খালি এনেকৈ আপোনালোকে লাহে লাহে বিন্দাছ ঘূৰাব এনেকৈ আৰু ইমান এটা নাই বাৰু এইখিনিয়ে আৰু এইটো এটা কাপোৰৰ বেগ বুলি ক'ব চলে বক্সৰ ভিতৰত একো নাই এইটো খালী আৰু একো দিয়া নাই বাছ এইটোৱে এইটো ষ্টেণ্ডটোত মই এতিয়া মোবাইলটো লগাই দিছোঁ লগাই দি পেলাই ৰেকৰ্ড কৰি আছোঁ চাওক কেনেকুৱা হয় মোটামুটি বঢ়িয়াকৈ লগাই দিছোঁ লগাই দি পেলাই মই এতিয়া ভিডিঅ' কৰি আছোঁ এইটোৱে আৰু বেছি দাম নহয় এই দাম মাত্ৰ মোটামুটি ডেলিভাৰী চাৰ্জ লৈ পেলাই 503 টকা দাম হ'ব ইয়াৰ আপুনি ল'ব পাৰে এইটো কেতিয়াবা এইটো খালি জাষ্ট মোবাইলৰ কাৰণে কিন্তু কেমেৰাৰ কাৰণে নহয় কেমেৰাৰ কাৰণে আকৌ বেলেগ তাৰমানে
এইফালে বহুত গৰম তাৰ কাৰণে ঘামাই জানিব অকণমান গৰমৰ কাৰণে কোনো ক'ব লগা নাই উই আৰ বিন্দাছ ষ্টেণ্ডটো মোটামুটি ভাল লাগে চলে কোনো ৰকম মোটামুটি ল'ব পাৰে আপোনালোকে যদি ভিডিঅ' ভাল লাগিছে তেনে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মিনিমাম ছাবস্ক্ৰাইবটো কৰি দিব বাছ থেংক ইউ ধন্যবাদ